সংবাদ মেললৈ যাম। তেওঁক আমি এ পি এছ চিত মেম্বাৰ দি আজি সন্মান দিছো। গতিকে যিসকলে অসমৰ নাম অৰাজনৈতিক ক্ষেত্ৰত ইমান উজ্জ্বল কৰিলে, তেওঁলোকে ৰাজনীতিত অহাৰ আগতে ভাবি চিন্তি আহিলে ভাল, কাৰণ ৰাজনীতিৰ ব্যৱস্থাটো অলপ পংকিল হয় আৰু ইমান অসমত নাম কৰিছে। গতিকে মই সেই ধৰণৰ কথা বতৰা মোৰ লগত কোনেও পাতাও নাই, আৰু মোক ব্যক্তিগতভাৱে সুধিলে মই কম যে ফটক কৰি কৰিব নালাগে। যদি মোক সুধে, মোৰ ব্যক্তিগত এডভাইজ হ'ব যে এনেকুৱা অসমত এনেকুৱা কিছুমান বৈভৱ আছে যাক সকলোৱে ভাল পায়, এ জি পি, বিজেপি, কংগ্ৰেছ সকলোৱে ভাল পায়। তেওঁলোক যিমানে ৰাজনীতিৰ পৰা দূৰত থাকে আমাৰ অসমখনৰ গৌৰৱ সিমানেই বাঢ়িব। এইবাৰ মাহৰ গুৰি হাজোত বুলবুলি যুঁজ হ'ব, আহতগুৰিত মহ হ'ব। গতিকে এইবাৰ মাঘৰ বিহুৱে অসমত পুৰণা প্ৰাণ চঞ্চলতা উভতাই আনিব। কংগ্ৰেছে এইবোৰ চব বন্ধ কৰি দিছিল, আমি চব খুলি দিলো। মই ভাবো যে এতিয়াই যোগদান কৰিব নালাগে, কাৰণ এইকেইটা দিন আমি নিজৰ ভৰিৰ ওপৰত জিকি লওঁ। এম পি ইলেকশ্যনৰ পিছত ডেফিনেটলি জইন কৰিব, কিন্তু এম পি ইলেকশ্যনৰ আগত মই বহুত বেছি এইবিলাক পলিটিকেল নিউজে গোটেই ডেভেলপমেণ্টৰ পৰা সেইবিলাকলৈকে নিউজটো লৈ গুচি যায়। গতিকে এইকেইদিন আমি নন পলিটিকেল মানুহক জইন কৰাব বিচাৰিম। এইকেইদিন আমি সাহিত্যিক, শিল্পী, বুদ্ধিজীৱী, পঞ্চায়তত নিৰ্বাচন খেলা নেখেলা এই ধৰণৰ পলিটিকেল হাই পইণ্টৰ মানুহক এইকেইদিন আমাৰ ইমান দৰকাৰ নাই। যদি কোনোবা আহে আহিব, কিন্তু সামাজিক ক্ষেত্ৰখনক আমি বেছি আদৰণি জনাম। তেওঁ আছে নেকি? তেওঁ কত আন্দোলন কৰিব? আছুৰ নেতৃত্বত আন্দোলন হয়, যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত আন্দোলন হয়, অখিল গগৈৰ নেতৃত্বতো আন্দোলন হয়, কিন্তু হীৰেণ গোহাঁইৰ নেতৃত্বত আন্দোলন হয় বুলিতো মইতো আজি 55 বছৰে শুনা পোৱা নাই। আপোনালোকে দেখিছে নেকি ক'ৰবাত? তেওঁ নলয়, তেওঁ ঘৰত ধুনীয়াকৈ ব্ৰেড ব্ৰেকফাষ্ট খাই ধুনীয়াকৈ থাকে, বাহিৰা বাকী যুৱক শক্তিক তেওঁ ধ্বংস কৰি দিয়ে, নিজে তেওঁ সদায় আটাইতকৈ সুৰক্ষিত জেগাটোত থাকে, আৰু বেছি কষ্ট হলে আমেৰিকাত গুচি যায় জীয়েকৰ তাতে। তেওঁ জীৱনৰ গোটেই বুৰঞ্জীটো এইটো। তেওঁ কোনটো আন্দোলনত দেখিছে? কেতিয়াবা পুলিচৰ মাৰ খাই পাইছে? তেওঁ প্ৰেছক আপোনালোকক বৰবাদ কৰি আপোনালোকক সময় নষ্ট কৰা তেওঁ ঠিক আছে। আন্দোলনৰ নেতৃত্ব দিলে হ'ব পাৰে আন্দোলন, আন্দোলন নহয় বুলি মই নকওঁ। অখিল গগৈয়ে কৰিব, সমুজ্জ্বল ভট্টই কৰিব, যুৱ ছাত্ৰ পৰিষদে কৰিব, ক'ৰবাত আমচুৱে কৰিব, ক'ৰবাত আপচুৱে কৰিব, কিন্তু হীৰেণ গোহাঁই আন্দোলন কৰিব বুলি মই যোৱা 55 বছৰৰ মোৰ জীৱনকালত মই দেখা নাই। তেওঁ আন্দোলন কৰিব জেকাই দিয়ে মানুহক, দি পেলাই নিজে ঘৰত ব্ৰেড এণ্ড ব্ৰেকফাষ্ট কৰি বহি থাকে। আৰু তেওঁৰ দৰে ডুপ্লিকেট মাল নায়ে দেখা মই আজিলৈকে জীৱনত, আজিলৈকে মই এতিয়ালৈকে দেখা নাই। বাকী চব মানুহ অসমত ক্লিয়াৰ, যি কৰে। অখিল গগৈ ভাল পালো বেয়া পালো যি কৰে চিধা কৰে, আছুৱে যি কৰে ভাল পাওঁ বেয়া পাওঁ চিধা কৰে, যুৱ ছাত্ৰ পৰিষদে চিধা কৰে, আপচুৱে চিধা কৰে, কংগ্ৰেছেও চিধা কৰে, আমিও চিধা কৰো। কিন্তু তেওঁ এটা মানুহ প্ৰেছ কনফাৰেন্স কৰি পৰিৱেশটো যেতিয়া অলপ ধুঁৱলি কুঁৱলি হয় লাহেকৈ ঘৰত গৈ সোমাই দিয়ে। বাদমেল আৰু বিশেষকৈ দেখিবলৈ পোৱা গ'ল যে লক্ষ্য কৰি ললে হীৰেণ গোহাঁইক, ডক্টৰ হীৰেণ গোহাঁইক, যিয়ে নহওক এয়া তেওঁলোকৰ মাজত যিখিনি কথা আমি দিলোঁ যে কা আন্দোলনক লৈ এনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে, আৰু বিশেষকৈ হীৰেণ গোহাঁইৰ নেতৃত্বত আন্দোলন আমি মানি নলওঁ, বাকী যোনে যি কৰে চিধাকে কৰে, কিন্তু হীৰেণ গোহাঁই চিধাকে নকৰে, এই কথা ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে।